পরবর্তী রাষ্ট্রপতি মিস্টার খান। 25 জুলাইত বর্তমানৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ কাৰ্যকাল উকলি যাব। তাৰ পূৰ্বে দেশত ৰাষ্ট্ৰপতিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব। তাৰ বাবে নিৰ্বাচন আয়োগে ইতিমধ্যে তাৰিখ ঘোষণা কৰিছে। 18 জুলাইত ভোটগ্ৰহণ, 21 জুলাইত ইয়াৰ গণনা। ইয়াৰ পাছত ভাৰতৰ ষষ্ঠদশ ৰাষ্ট্ৰপতি হিচাপে কোন বুলি সুধিলে আপুনি হয়তো লিখিব লাগিব বা ক'ব লাগিব মিষ্টাৰ খানৰ নাম। ইতিমধ্যে ৰাজনৈতিক মহলত, সামাজিক মাধ্যমত ইয়াক লৈ বিভিন্ন গুণাগথা আৰম্ভ হৈ গৈছে। মিষ্টাৰ খান মানে কোনোবা এগৰাকী মুছলমান লোক হ'ব ভাৰতৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি। এই খানজন এতিয়া কেৰালাৰ ৰাজ্যপাল ডক্টৰ আৰিফ মহম্মদ খান। মই মিনিষ্টাৰ থা, মই মুছলমানৰ কা মিনিষ্টাৰ থা, ইয়া মই পুৰে দেশ কে লিয়ে মিনিষ্টাৰ থা। বৰ্তমান কেৰালাৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰি থকা আৰিফ মহম্মদ খানৰ ৰাজনৈতিক কেৰিয়াৰ বৰ দীঘলীয়া। আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ এজন নেতা হিচাপে ৰাজনীতিত ভৰি থোৱা খানে 1980 চনত ভাৰতীয় জাতীয় কংগ্ৰেছত যোগদান কৰিছিল। অৱশ্যে 1986 চনত শ্বাহবানু গোচৰক লৈ তদানীন্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ সৈতে তেওঁৰ মুকলি বিষদগাৰ তেতিয়াৰ চৰ্চিত বিষয় আছিল। ইয়াৰ পাছত বিভিন্ন সময়ত আৰিফ মহম্মদ খানে ৰাজনৈতিক আৰু উগ্ৰ ইছলামৰ বিৰুদ্ধে এক আদৰ্শগত যুদ্ধৰ নেতৃত্ব দি আহিছে। সেই কথা ৰাজনীতিৰ ভূ ৰখাসকলে জানে। তেওঁ 2004 চনত ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছিল আৰু তাৰ পিছৰখিনি এতিয়া ইতিহাস। আৰু এতিয়া পুনৰ চৰ্চালৈ আহিছে এই মিষ্টাৰ খানৰ নাম, কাৰণ ভাৰতৰ পৰৱৰ্তী ৰাষ্ট্ৰপতিৰ বাবে বিজেপিক এতিয়া লাগে এগৰাকী মুছলমান ব্যক্তি। পাতনিতে কৈছোঁ, তেওঁ এতিয়া কেৰালাৰ ৰাজ্যপাল। 2019 চনৰ পৰাই এই পদত আসীন হৈ আছে আৰিফ মহম্মদ খান। আপুনি কঠিনাইয়ো আৰু পৰিশানিয়ো কা ইলজাম কিছি দূসৰে কে ওপৰ মত লগাও। এই মানুহজন মুছলমানসকলৰ মাজত সংস্কাৰৰ এক শক্তিশালী কণ্ঠ হিচাপে পৰিচিত হৈ আহিছে আৰু শেহতীয়াকৈ দেশৰ সাম্প্ৰদায়িক পৰিৱেশ নিতৌ অৱনমিত হোৱা, অনাগত লোকসভা নিৰ্বাচনত মুছলমানৰ আস্থা জয় কৰা, এই আটাইবোৰ হাতে পাছে মিলাই আৰিফ মহম্মদ খানক ৰাষ্ট্ৰপতি হিচাপে বিচাৰিছে বিজেপিয়ে। যদিও বেছিভাগ মুছলমান আৰু উদাৰবাদীয়ে বিজেপিক মুছলমান বিৰোধী বুলি অভিহিত কৰি আহিছে, তথাপি বিজেপিয়ে ভাৰতৰ প্ৰথম মুছলমান ৰাষ্ট্ৰপতি ডক্টৰ এ পি জে আব্দুল কালামক নিৰ্বাচিত কৰিছিল। ইতিমধ্যে আম আদমি পাৰ্টীৰো শিবিৰ পতিয়ন গৈছে যে আৰিফ মহম্মদ খানেই হ'ব ভাৰতৰ পৰৱৰ্তী ৰাষ্ট্ৰপতিৰ শক্তিশালী দাবীদাৰ। বিজেপিক কিয় লাগে এজন মুছলমান ৰাষ্ট্ৰপতি? কেৱল দেশতে নহয়, সমগ্ৰ বিশ্বতে এতিয়া বিজেপি তথা নৰেন্দ্ৰ মোদীক এগৰাকী মুছলমান বিদ্বেষী হিচাপে অভিহিত কৰা হৈছে। নুপুৰ শৰ্মাৰ হজৰত মহম্মদ সংক্ৰান্তীয় বক্তব্যই সমগ্ৰ বিশ্বৰে মুছলমান সমাজক হিন্দু বিৰোধী, বিজেপি বিৰোধী কিম্বা মোদী বিৰোধী কৰি তুলিছে। বহু দেশত ভাৰত বিৰোধী শ্লোগানো শুনিবলৈ পোৱা গৈছে। এনে এক ৰাজনৈতিকভাৱে স্পৰ্শকাতৰ সময়ত এজন মুছলমান ব্যক্তিক যদি ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচন কৰি অনা হয়, তেতিয়াহ'লে দলটোক মানে বিজেপিক হিন্দু জাতীয়তাবাদী ৰঙৰ পৰা মুক্ত কৰিব পৰা যাব বুলি ধাৰণা কৰিছে বিজেপি শিবিৰে। পিছে আৰিফ খানেই বা কিয়? কেৱল মুছলমান হোৱা বাবেই? ইয়াৰ পূৰ্বে বিজেপিয়ে তুৰুপৰ পাঠ হিচাপে এ পি জে আব্দুল কালাম বা ৰামনাথ কোবিন্দক যেতিয়া প্ৰক্ষেপ কৰিছিল, তেতিয়া তেওঁলোকৰ হাতত আছিল অবিতৰ্কিত কিছুমান অতীত। ইয়াৰ পৰিৱৰ্তে কিন্তু আৰিফ মহম্মদ খানে ইতিমধ্যে ইছলামৰ সংস্কাৰৰ মুকলি সমালোচনাৰ উপৰিও বহু বিবাহ আৰু তিনি তালাকৰ দৰে প্ৰথাৰ বিৰোধিতা কৰি গোৰা মুছলমানসকলৰ পৰা সমালোচনাৰ সন্মুখীন হৈছে আৰু যথেষ্ট ঘৃণাৰ সন্মুখীন হৈছে। তদুপৰি তেওঁ দীৰ্ঘদিন ধৰি উগ্ৰ ইছলামৰ বিৰুদ্ধে যুঁজ দিয়াৰো ইতিহাস আছে। হজৰত নিজামুদ্দিন ঔলিয়া ৰহমতুল্লাহ আলাইহি কি দৰগাহ মে অন্দৰ যাকে সালাম কৰতা হে আৰু হিন্দু তো চৌখট পে গিৰ পৰতা হে। শেহতীয়াকৈ বিৰোধী শক্তিয়ে শাৰদ পাৱাৰক ৰাষ্ট্ৰপতি পদৰ বাবে মনোনীত কৰাৰ পাছত এতিয়া বিজেপিৰ বাবে মুছলমান ৰাইজৰ আস্থা হাতত ল'বৰ বাবে আৰিফ মহম্মদ খান কিম্বা এগৰাকী মুছলমানেই যে অস্ত্ৰ হৈ পৰিব সেয়া নিশ্চিত হৈছে। খানৰ নামৰ উপৰিও এই সন্দৰ্ভত বিজেপি নেতা মুখতাৰ আব্বাছ নাকভিৰ নামো ইতিমধ্যে চৰ্চালৈ আহিছে। যিহেতু ৰামনাথ কোবিন্দৰ অন্তিম নিৰ্বাচনত দেখা পোৱা গৈছিলে যে বিজেপিয়ে গোপনীয়তা ৰক্ষা কৰাৰ ক্ষেত্ৰত উস্তাদ আৰু তেওঁলোকে তথ্য লীক হ'বলৈ নিদিয়ে, গতিকে শেষ পৰ্যায়ত এইবাৰো কাৰ নাম ঘোষণা কৰি 18 তাৰিখে নিৰ্বাচনত অৱতীৰ্ণ হয় সেয়া লক্ষণীয় হ'ব। আপোনালোকে চাই থাকিব ইষ্টমজো অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।